তাইক চিনি পোৱাত ইমান ভুল কেনেকৈ কৰিব বুজি পোৱা নাই মানুহে ইয়াত আমাক পতি পত্নী বুলি জানে এইটো কথা মই আপোনাক আগতে কৈছিলো দেখোন তুমি পাপ কৰিছা মই তাৰ লগত পৰি গুটে লাইফটো শেষ কৰি পেলালো তাৰ মানে তুমি কাৰ কথা কৈছা প্লিজ সেইটো মোক নুসুধিলে ভাল পাম মই আরে পুলিশে নধরিলে কোনে ধরিব বে কিন্তু ইয়াত কিয় রাখিব হ্যাঁ পুলিশে আমার বাবি ইয়াত লুকাই রাখিছে সাগে আর দুপুরেও সেই বাবি ইয়ালে আহিছে ওই রাজ আমার বাবে এই ঠাই কিন্তু একেবারে নিরাপদ নহয় আর নিরাপদ নহয় বলে জানিও আমি ইয়াত থাকিব লাগিব দেখিবা তুমি আহি থাকিলে বড় ভাল লাগে জানা মাঝে মাঝে নহয় এতিয়ার পৰা মই আপোনালোকৰ ওচৰলে সদায় আহিম আপোনালোকৰ লগত থাকিলে মোৰো মনটো বহুত ভাল লাগে পিছে এতিয়া দেখিছো আমিও ভয় ভয়কে থাকিবলগীয়া আছে কিনো হৈছে জানো কিয় ভয় ভয়কে থাকিবলগা হৈছে কি হল এতিয়া পুলিশ আহিছে বুলি ভয় খাইছা মই জানিছিলোঁ ভগৱানে মোৰ প্ৰাৰ্থনা শুনিবই ভাইটিয়ে যেনেকৈ নহওক মোক বিচাৰি উলিয়াবই এতিয়া তুমি জেললৈ যাবলৈ সাজু হোৱা সাজু মই নহয় আপুনি হওক মৰিবলৈ নহলে পুলিচক কওক ইয়াৰ পৰা আঁতৰি যাবলৈ কেনেবাকে যদি কিবা খেলি মেলি হয় আপুনি কিন্তু হে একো ইফাল ইফাল নকৰিবি নহলে বলক খানা কি বনাম আপোনালোকৰ বাবে তোৰ যি মন যায় তাকে বনা হ'ব অৱশ্যে খানা টেষ্টি হ'ব লাগিব ঠিক আছে ছাৰ মোৰ ৱাইফে ভাল পাব লাগিব কিন্তু হ'ব ছাৰ তুমি সকলোখিনি কথা বুজি পাইছা ন কিবা অসুবিধা হলে মোক সুধিবা ঠিক আছে তুমি এতিয়া যোৱা মই গৈ আছো নমস্কাৰ ছাৰ নমস্কাৰ মই মানে কথা এটা জানিব বিচাৰিছিলোঁ হয় কওকচোন মোৰ দেউতাক ইয়াত ৰাখিব খুজিছিলোঁ চ' আপোনালোকৰ যদি কিবা অসুবিধা নহয় মই গোটেই কথাখিনি নাই অসুবিধা একো নাই আপুনি এটা কাম কৰক আপুনি অকণমান বহক মই ছেক্ৰেটাৰীক পঠিয়াই দিছোঁ তেখেতে সকলো বুজাই ক'ব থেংক ইউ ছাৰ গোপন ইনফৰমেচন আহিছে যিকোনো সময়ত তোমালোকৰ ঘৰত এটেক হ'ব পাৰে গতিকে মই ভাবিছো তোমাক তোমালোকৰ ঘৰতে থৈ আহো বোলা মানে তুমি মোৰ ওপৰত এটেক হোৱাটো বিচাৰিছা কি ফালতু কথা ভাবিছা তোমালোকৰ ঘৰত আমি টাইট ছিকিউৰিটি দিম ইয়াতো যে ছেফ নহয় তুমি সেইটো মই গম পাই গৈছোঁ দুযোৰমান কাপোৰ লোৱাৰ পতাপত কৰা দৰজাখন বন্ধ কৰি থবা মই আহি আছোঁ এনেকৈ আৰু মানুহ থাকিব পাৰে নেকি আৰু মই যদি ঘৰত থাকোঁ বা দুপৰি মানে এইজনো এনেকৈ ঘূৰি ফুৰাটো ভাল হৈছে কওকচোন
এটা কিডনিৰে তাই জানো দুৰ্বল হৈ পৰা নাই। কথাটো হয়, কিন্তু তাই মনৰ বলেৰে যথেষ্ট শক্তিশালী, বুজিছা? মই তাইক কওঁতে তাই ক'লে ঘৰত সোমাই থকাতকৈ হেনো এন জি অ'ত গ'লে মনটো ভাল লাগিব। এৰা, ময়ো কথাটো মন কৰিছোঁ। তাই এন জি অ'লৈ যোৱাৰ পৰাই তাইৰ মনটো যথেষ্ট মুকলি হৈ পৰিছে। এনেই জানো তাই সৰুৰে পৰা আনক সহায় কৰি ভাল নাপায়। সেই নহয়, তাত হেনো বয়সস্থ মানুহবোৰহে থাকে। এৰা, বৃদ্ধাশ্ৰম মানে বৃদ্ধ মানুহ থকা ঠাই। তাত বৃদ্ধ মানুহ নাথাকি কেঁচুৱা ল'ৰা ছোৱালী থাকিব নেকি? নহয়, মানে তাইৰ হাতত যদি কলকলাই থকা কেঁচুৱা এটা দেখা পালোঁ হয়, পৃথিৱীত চাগে মোতকৈ সুখী মানুহ কোনো নোলাল হয়। প্ৰথমতে তাইক শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হ'বলৈ দিয়া। অৱশ্যে ভগৱানে তাইক তেনেকুৱা এটা দিন নিশ্চয় দেখুৱাব। ঘৰখনত কেঁচুৱা এটা থাকিলে অৱশ্যে ঘৰখন একেবাৰে ভৰি পৰিব নহয়। ল'ৰাটোৰ লগত কথা পাতি মোৰ এনেকুৱা লাগিল যেন তাৰ উদ্দেশ্যটো ভাল নহয়। হয় নেকি? মই তাক এড্ৰেছটো সুধিছিলোঁ আৰু সি কওঁতে কিবা খেলি মেলি কৰি আছিল। কিন্তু তেওঁতো মোক কৈছিলে দেউতাকক ইয়াত থবলৈ কি কি কৰিব লাগে সেইখিনিয়ে সুধিম বুলি কৈছিলে। আৰু বেলেগটো তেওঁৰ কি উদ্দেশ্য থাকিব পাৰে? সেইটো হয়, তেওঁ সোধাত মোক সেইবোৰ সুধিছে, কিন্তু কিবা কথাবোৰৰ যেন কোনো গুৰুত্ব নাই। আৰু ওচৰতে কিবা গুলী ফুটাৰ শব্দ শুনিছে নেকি বুলি কৈ মই তাৰ বিষয়ে কিবা জানো নেকি মোক সেইবোৰ সুধি আছে। কি, তোমাক তেনেকৈ সুধিছে? অঁ, সেইবাবেতো মোৰ সন্দেহ হৈছে। আপোনাক এটা কথা কওঁ। কি, কোৱাচোন। আজি অহাৰে পৰা মই আপোনাক লক্ষ্য কৰি আছোঁ, আপুনি যেন কিবা টেনশ্যনত আছে। মই আপোনাক সোধাৰ পিছতো আপুনি একো নক'লে। নাজানো কিয় মোৰ এনেকুৱা লাগি আছে যেন ক'ৰবাত নহ'বলগীয়া কিবা কথা হৈছে। তুমি ঠিকেই ভাবিছা। আজি পুৱাই আশ্ৰমত নহ'বলগীয়া ঘটনা এটা ঘটিলে আৰু তাৰ পাছৰ পৰা মই যেন শান্তিৰে থাকিব পৰা নাই। আপুনি চাহকাপ খাই লওক। হেৰা, তুমি আকৌ চাহ বনাবলৈ কিয় গ'লা? এইখিনি সময় চাহ একাপ নহ'লে আপুনি কেনেকৈ ইচ্ছাত বিচাত কৰি থাকে নাজানো হ'বলা। তুমি অসুখৰ সময়ত বিচনাত পৰি থাকোঁতে মোৰ বহুত অভ্যাসেই সলনি হৈ গ'ল। মা? অঁ, তোমালোকচোন কি হ'ল, খবৰ খাতি নিদিয়াকৈ আহিলা যে। মানে ইমাৰ্জেঞ্চিত আহিব লগা হ'ল। নয়না, তই ঠিকে আছনে? আছো, জীয়াই আছো আৰু। মা, দেউতা, আজিৰ পৰা আপোনালোক বহুত সাৱধান থাকিব লাগিব। কিয়, আকৌ কিবা? কেৱল নয়না ছিকিউৰিটিয়ে নহয়, এই মুহূৰ্তত আপোনালোক সকলোৰে ছিকিউৰিটিৰ ব্যৱস্থা কৰিব লগা হৈছে। আমাৰ মানে? মই আপোনালোকক পাছত সকলো বুজাই ক'ম, চিন্তা কৰিবলগীয়া নাই। ধুবুৰী ক'ত আছে? তাই এন জি অ'টোলৈ গৈছে। কি, এইটো চিটুৱেশ্যনত কিয় যাব লাগে? মই তাইক লৈ আহি আছোঁ। আৰু শুনক, ইয়ালৈ পুলিচৰ ছিকিউৰিটি আহি আছে, আজিৰ পৰা ইয়াত টাইট ছিকিউৰিটি থাকিব, চিন্তা কৰিবলগীয়া একো নাই, মই আহোঁ। তাইলৈ ফোন কৰিলেই হৈ দিব। নহ'ব, যোৱাটো জৰুৰী তালৈ, মই আহি আছোঁ, এই বেগটো নি থবা ভিতৰলৈ। এনেকুৱা এটা অপৰাধী কিয় আশ্ৰয় দিছে? তুমি তাৰমানে তেওঁ কৰা অপৰাধৰ বিষয়ে সকলোখিনি জানা,
জানো কি মোৰ ভন্টি হস্পিটেলত মাৰিবলৈ আহিছিল কি হ্যাঁ আপুনি আপুনি ইতে পুলিশক মাতক আৰু ইয়া পুলিশক এই চুপ পুলিশৰ কথা যদি মুখলৈ আনিলি নহয় থৌপৰা চেঞ্জ হৈ যাব কিন্তু ৰবা সুৰ পৰা উত্তেজিত তুমি তোমাৰ কথা পুলিশৰ কৰে আৰু একো নহয় কিন্তু আপুনি বুজা নাই ই চুপ চুপ মই অপৰাধী নহয় একো কৰা নাই মই যদি তই একো কৰাই নাই তেতিয়া হলে হাতত এনেকে ৰিভলভাৰ লৈ কিয় ঘূৰি ফুৰিছ তোৰ মুখখন মই ভালকে চিনি পাইছো ক তই মোৰ ভণ্টিক কিয় মাৰিবলৈ গৈছিলি অ মই গৈছিলো অপৰাধ কৰিছো মই হয় অপৰাধী কিন্তু এই কথা যদি পুলিশে গম পাই নহয় এটা এটাকে কিন্তু ফিনিশ কৰি দিম কৈ থলো মই মই বারে বারে কথা দিয়ার পিছতো তুমি মোক কিয় বিশ্বাস করা নাই নাই নকৰো মই কাকো বিশ্বাস তহত কোনকছন কোকছন ইয়ালে কোনবা আহিছিল নেকি নাই নাই কোনো আহা নাই আৰু কোনোবা আহিছে যদিও মই দেখা নাই ৰোজন ৰবৰ কোকছন শর্মা কৈছে দেখোন কোনো আহা নাই সে মা দেখোন কৈছিল দুবৰি ইয়ালে আহিব বুলি দুবৰি অ দুবৰি কথা কৈছো দুবৰি ইয়ালে আহিছে নেকি মানে আপুনি তক চিনি পায় আজি ইয়ালে হোৱা নাই নেকি তেওঁ তা মানে এই পুলিশজনে দুবৰিক ধৰি নিবলৈ আহিছে তাইটো এজনী ভাল ছোৱালী তাইনো এনে কি অপরাধ কইলে যে মই আপোনাক কিবা খুদি আছো হ্যাঁ নাই নাই দুবৰি আলো আহা নাই আৰু মই মই দুবৰি চিনিও না পাও কি হয় হয় আপুনি এপা চাওক গৈ ইয়াত কোনো অপরাধী নাই কি কৈ আছে আপুনি এবু মই তো দুবৰিক বিচাৰি হে স্যার দুবৰি বহুত ভাল ছোৱালী আপুনি কলে বুলি মই তাই কিবা অপরাধ কৰিছে বুলি ভাবিবই ন আৰু তাৰ মানে আপুনি দুবৰিক জানে তাইক ভালকে চিনি পায় আৰু অলপ আগতে আপুনি দুবৰিক চিনি নাপাবলৈ কিয় কৈছিল নহয় মানে চাওক আপুনি বয়োজ্যেষ্ঠ মানুহ সেইকাৰণে মই সসন্মানেৰে কৈছোঁ দুবৰি ক'ত আছে কওক নহ'লে আছে মানে দুবৰি ইয়াতে আছে ক'ত আছে সেইটো সুধিছোঁ মানে দুবৰিক সমন্তৰ অফিচলৈ লৈ গৈছে কাকো যাবলৈ মানা কৰিছে আপুনিও নাযাব ছাৰ দুৱাৰ ভিতৰৰ ফালৰ পৰা মাৰি থৈছে সুজিত ভিতর সুমাই গেছে যেতিয়া পিকি ইয়াত থকা টকাটা ইয়াত লুকাই থাকি টাইম ওয়েস্ট করার কোনো দরকার নাই বল কইটাক একেবারে মারি থাক বল মই বারে বারে কথা দিয়ার পিছতো তুমি মোক কিয় বিশ্বাস করা নাই নাই নকৰো মই কাকো বিশ্বাস তহত তহত কোনো মোক জিয়াই থাকিবলৈ নিদিও চোৱা তুমি এইবোৰ কৰি নিজৰ বিপদ নিজে মাতি আনিছা আমি তোমাক বচাবলৈ চেষ্টা কৰিছোঁ আৰু তুমি আপুনি মোক বচাবলৈ কিয় চেষ্টা কৰি আছে কাৰণ মই তোমাক বুজি পাইছোঁ তোমাৰ মনৰ ভিতৰত চলি থকা যুদ্ধখনৰ কথা মই অনুভৱ কৰিব পাৰিছোঁ আপুনি কথাটো বুজিবলৈ চেষ্টা Thank you.
তুমি অলপ চিন্তা নকৰিবা, মই আছো তোমাৰ লগত। পুলিচ হা? তাৰ মানে তহতে মোৰ লগত প্ল্যানিং কৰিলি? অপরাধ করছ প্লিজ আপনাদের কোথাও গুলি চালনা নকরব চাও মানে জানো অপরাধী কিন্তু সি এটা অনুতপ্ত আর যেহেতু সি নিজের দুঃখ স্বীকার করল তো রাজর এগেইনস্টত সাক্ষী দিব লাগবে। প্লিজ আপনি আপনি ধৈর্য ধরক, কন্ট্রোল ইয়র সেলফ, আপনি নিজক কন্ট্রোল করক। হাত নাবাহিবি কিন্তু এটা গুলিত খোপরা উড়াই দিব, কই থলো বেশি সময় না লাগে কিন্তু। এই সরেন্ডার কর, ভালো বলে মই বহুত চেষ্টা করেছিল কিন্তু এই মানুষটির পরা মোর ব্রেইনত বহুত একটা ভাল দংশন করলে, ভাবিছিলো ভাল পথ এটা দেখুৱাব কিন্তু মিছা, মই মানে মৰিবই লাগিব। হা? তই অপরাধ কৰিছ প্লিজ আপোনালোকে কোনেও গুলি চালনা নকৰিব, চাও মই জানো তেওঁ অপরাধী কিন্তু সি এতিয়া অনুতপ্ত আর যেহেতু সি নিজের দুঃখ স্বীকার করে লৈছে তাক এটা চান্স দিয়াটো উচিত। সিটা খাইবলৈ এইবিলাক কৈছে, ইচ্ছা করলে এই কেটে এক মিনিটের ভিতর খালাস করবো চাই নাকি? হ্যাঁ, এই মানুষটার কারণে মই ইয়ালে আহিল, সিহঁতৰ ওপৰ পলাই পেলাই মোৰ ফ্রাস্ট্রেশনের মাথায় কাম নকৰা হৈ গৈছে। ধ্বংস কৰিবলৈ সহজ কিন্তু সৃষ্টি কৰিবলৈ টান, প্লিজ অলপ ধৈর্য ধৰাচোন। ঠিক আছে, রাজর এগেইনস্টত সাক্ষী দিব লাগিব। সুয়া, তোমার অপরাধের পাপ ধুই নিকা হবর বাবে এইটো এটা সুযোগ পাইছে আর সিহঁতর অপরাধের জড়িয়ে বহুত ধ্বংস হওয়ার পর তোমার সাক্ষ্যই বসাব পারি, তুমি মানি লওয়া এটা নতুন জীবন পাইছা তুমি, মনত রাখিবা বাল্মীকিও এদিন রত্নাকর আছে। No, no.